নমস্কাৰ আমি আজি কম্পিউটাৰ ফাণ্ডামেণ্টেলৰ কেইটামান টপিক লৈ আছো প্ৰথম টপিকটো হ'ল হোৱাট ইজ কম্পিউটাৰ কম্পিউটাৰ কি কম্পিউটাৰৰ ডেফিনিশ্যন কি সো আমাক যেতিয়া টিচাৰে সোধে আমি কি কওঁ যে কম্পিউটাৰ ইজ ইলেক্ট্ৰনিক ডিভাইচ মেচিন অৰ কম্পিউটিং ডিভাইচ সো কম্পিউটাৰৰ ষ্টেণ্ডাৰ্ড ডেফিনিশ্যনটো কি হয় সো ইয়াত চোৱা কম্পিউটাৰ ইজ এন ইলেক্ট্ৰনিক ডিভাইচ which takes data and instruction as input stores the input data as long as it required, process the data according to instruction given by the users, and finally gives the results as output. So, here people say, first person is electronic device. Next input or whatever say, it takes data and instruction and input. যেতিয়া আমি input mouse বা keyboard বা any input device এর input to দিও তেতিয়া ক'ত যায় data খিনি input খিনি আমাৰ memory যায় so memory store হয় temporary RAM cell so stores the input data as long as it required এতিয়ালৈকে store হৈ থাকিব যেতিয়ালৈকে আমাক দৰকাৰ হ'ব তাৰপিছত কি কৰিব process the data according to instructions given by the users so data খিনি processor process কৰিব according to instruction given by users অৰ্থাৎ user কোন আমি যিখিনি instruction দিম সেই instruction ওপৰত বেস কৰি data খিনি process কৰিব তাৰপিছত gives the results as output তাৰপিছত কি কৰিব output দিব result হিচাপে হয় next আমাৰ এইটো হ'ব কম্পিউটাৰ স্ট্যান্ডার্ড ডেফিনিশন সো তাৰপিছত আমি জানিব লাগিব কম্পিউটাৰ ফাৰ্স্ট কোনে ইনভেন্ট কৰিছিল সো the first computer was invented by Charles Babbage in 1822 he is the father of computer Charles Babbage of computer father বুলি কোৱা হয় আৰু তেওঁ ইনভেন্ট কৰিছিল কম্পিউটাৰ 1822 ইয়াৰ পিছত আমি next topic লৈ গৈছো next topic আমাৰ হ'ল functionalities of computer so any standard computer any digital computer has 5 functions আমি already definition of the function খিনি discuss কৰিলো প্ৰথম function কি takes data as input so data by instruction হয় input হিচাপে ল'ব তাৰপিছত কি কৰিব second function stores the data instruction in its memory and uses them as required হয় তাৰপিছত data খিনি memory store কৰিব বা instruction খিনি memory store কৰিব যেতিয়ালৈকে দৰকাৰ হয় যি হিচাপত দৰকাৰ হয় ওকে তাৰপিছত step 3 কি আছে processes the data and converts it into useful information হয় আমাৰ output টো কি এটা useful information data খিনি after processing কি হ'ব information লৈকে convert হ'ব হয় next generates the output তাৰপিছত output টো বা result টো generate কৰিব আৰু next function টো কি আটাইতকৈ ডাঙৰ function হ'ল controls all the above steps আমি যিখিনি কামৰ কথা ক'লো ইয়াত এই চাৰিটা ষ্টেপৰ কথা এই গোটেইখিনি কাম কি কৰিব CPU থকা কন্ট্ৰোল ইউনিটে কন্ট্ৰোল কৰিব হয় ইয়াৰ পিছত আহিব আমাৰ কম্পিউটাৰ জেনাৰেশনৰ কথা আমাৰ স্টাৰ্টিংৰ পৰা বৰ্তমানলৈকে কম্পিউটাৰ জেনাৰেশন কেইটা বা কি টেকনলজি চেঞ্জ হৈ আছে সো ইয়াত আমাৰ ফাৰ্স্ট জেনাৰেশন কম্পিউটাৰ আমাৰ এতিয়াৰ পৰা কেতিয়ালৈকে আছিলে সো ইয়াত ফাৰ্স্ট জেনাৰেশন আপ টু 1956 অৰ্থাৎ কম্পিউটাৰ ইনভেন্ট হোৱাৰ পৰা 1956 লৈকে সেই ৰেঞ্জটোৰ ভিতৰত যিখিনি কম্পিউটাৰ সেইখিনি কোৱা হয় ফাৰ্স্ট জেনাৰেশন কম্পিউটাৰ সো আমি ইয়াত মেইনলি কি চাম প্ৰত্যেকটো জেনাৰেশনৰ মেইন ফিচাৰ্স ক্যাৰেক্টাৰিস্টিক্স বিলাক চাম সো ইয়াত ফাৰ্স্ট জেনাৰেশনৰ মেইন ক্যাৰেক্টাৰিস্টিক্স বিলাক কি কি হয় নাম্বাৰ 1 the computer used vacuum tube for processing data so ফাৰ্স্ট জেনাৰেশনৰ সময়ত ডাটা প্ৰসেস কৰাৰ কাৰণে কি ইউজ কৰিছিল কি টেকনলজি ইউজ কৰিছিল vacuum tube টেকনলজি ইউজ কৰিছিল হয় তাৰপিছত নাম্বাৰ 2 it used machine language for programming আৰু প্ৰগ্ৰামিংৰ কাৰণে প্ৰগ্ৰামিং ইনষ্ট্ৰাকচন লিখাৰ কাৰণে মেচিন ল্যাঙ্গুয়েজ ইউজ কৰিছিল সো মেচিন ল্যাঙ্গুয়েজ কি হয় এটা লো লেভেল ল্যাঙ্গুয়েজ য'ত only 0 and 1 সিম্বল ইউজ কৰা হয় এনি ইনষ্ট্ৰাকচন লিখাৰ বাবে তাৰপিছত নাম্বাৰ 3 it used punch card for input সো ইনপুটৰ কাৰণে ইনপুট ডিভাইস বা ইনপুটৰ হেই কাৰণে কি ইউজ কৰিছিল পাঞ্চ কাৰ্ড ইউজ কৰিছিল সিস্টেমক ইনপুট দিয়াৰ কাৰণে আমাৰ কি ইউজ কৰিছিল পাঞ্চ কাৰ্ড ইউজ কৰিছিল তাৰপিছত নাম্বাৰ 4 ফিচাৰ্স power consumption was more and radiate a lot heat so হে আমাৰ কম্পিউটাৰ বিলাকে কি কৰিছিল বহুত বেছি পাৱাৰ কনজিউম কৰিছিল আৰু বহুত বেছি হিট জেনাৰেট কৰিছিল আৰু এক্সাম্পল হ'ব আমাৰ ফাৰ্স্ট জেনাৰেশনৰ কম্পিউটাৰৰ INISE এটো আমাৰ 1945 ত বনাইছিল ইলেক্ট্ৰনিক নিউমাৰিকেল ইন্টিগ্ৰেটৰ এন্ড কম্পিউটাৰ ইয়াৰ পিছত আমি
second generation computer. So second generation computer কেতিয়াৰ পৰা কেতিয়ালৈকে হৈছিলে 1956 to 1963 63 লৈকে. So আমি এইটো জেনাৰেশনৰ আমি মেজৰ characteristics বা features বিলাক চাম. So আমাৰ ফাৰ্স্ট জেনাৰেশনত কি টেকনলজি ইউজ কৰিছিলে ভেকুৱাম টিউব. So আমাৰ ভেকুৱাম টিউব টেকনলজি সেকেন্ড জেনাৰেশনত কি কৰিছিলে ট্ৰানজিস্টৰ টেকনলজি ৰিপ্লেস কৰিছিলে হয় ডাটা প্ৰসেসিংৰ কাৰণে আমাৰ ট্ৰানজিস্টৰ টেকনলজি ইউজ কৰিছিল হয় তাৰপিছত সেকেন্ড ফাংশনটো আমাৰ সেকেন্ড ফিচাৰ্সটো it use machine language and assembly language for programmingৰ কাৰণে programming instruction লিখাৰ কাৰণে machine language আৰু assembly language ইউজ কৰিছিল তাৰপিছত থাৰ্ড ফাংশন it use magnetic disks magnetic tapes and drums for storing data store কৰাৰ কাৰণে ইউজ কৰিছিল magnetic disks magnetic tapes magnetic drums এইবিলাক আমাৰ সেই সময়ৰ ডিভাইস হয় তাৰপিছত storing device তাৰপিছত আমাৰ ফোর্থ ফাংশনটো হ'ল ফোর্থ ফিচাৰ্সটো হ'ল the processing speed increase অর্থাৎ আমাৰ ফার্স্ট জেনারেশনৰ কম্পিউটাৰবিলাক বহুত স্লো আছিল আৰু সেকেন্ড জেনারেশন এই স্পিডটো ইনক্রিজ হৈছিল হয় এক্সাম্পলস অফ সেকেন্ড জেনারেশন কম্পিউটাৰ্স IBM 1401 in 1958 ত বনাইছিলে next IBM 1620 in 1960 তাৰপিছত আমি থার্ড জেনারেশন কম্পিউটাৰ লৈকে থার্ড জেনারেশনৰ ৰেঞ্জটো হ'ল 1963 to 1971 so 1963 পৰা 1971 ৰ ভিতৰত যিখিনি কম্পিউটাৰ সেইখিনি কৰে থাৰ্ড জেনাৰেশনৰ কম্পিউটাৰ so ইয়াত আমাৰ টেকনলজি কি ইউজ কৰিছিলে ডাটা প্ৰসেস কৰাৰ কাৰণে that's what number 1 it use integrated circuits ICs for processing data অৰ্থাৎ ডাটা প্ৰসেসিংৰ কাৰণে IC integrated circuit ইউজ কৰিছিলে next features number 2 introduce high level language like C for programming instructionৰ কাৰণে C দৰে language ইউজ কৰিছিলে C হয় এইবিলাক introduce কৰিছিলে next number 3 the reliability efficiency and speed increase as compared to its predecessors অৰ্থাৎ first generation second generation ত আমাৰ reliable আছিল কম্পিউটাৰবিলাক কামবিলাক efficient আছিল আৰু স্পীডটো ইনক্ৰিজ হৈছিল next number 4 internet and computer networks were introduced so internet আৰু computer network to introduce কৰিছে so এইবিলাক কি internet আমাৰ 1969 ত introduce কৰিছিল আৰু computer network কি internet আৰু computer network same হয় computer network হ'ল এটাতকৈ বেছি কম্পিউটাৰৰ মাজত কানেকশন য'ত উইথাউট ইন্টাৰনেট আমি ডাটা এক্সচেঞ্জ কৰিব পাৰোঁ অৰ্থাৎ computer networks are the interconnection of autonomous computers which are capable of exchanging information between them that means দুটা বা তাতকৈ বেছি কম্পিউটাৰৰ মাজত কানেকশন য'ত নেকি উইথাউট ইন্টাৰনেট আমি ডাটা এক্সচেঞ্জ কৰিব পাৰোঁ নেক্সট ইয়াৰ এক্সাম্পলছ হয় ইয়াত নেক্সট এক্সাম্পল থাৰ্ড জেনাৰেশন কম্পিউটাৰৰ IBM 370 series 1970 ইন্ট্ৰডিউস কৰিছিলে CDC 7600 1969 ত বনাইছিলে এটা নেক্সট আহো আমি fourth generation computer লৈকে fourth generation computer আমাৰ ৰেঞ্জটো আছিল 1971 to 1991 অৰ্থাৎ 1971 পৰা 1991 ৰ যিখিনি কম্পিউটাৰ সেইখিনি কোৱা হয় fourth generation computer so ইয়াৰ মেজৰ characteristics বিলাক বা ফিচাৰ্স বিলাক কি so number 1 sir it use microprocessor LSI VLSI technology for processing data so data processing ৰ কাৰণে কি ইউজ কৰিছিলে microprocessor LSI means large scale integrated circuit VLSI means very large scale integrated circuit এই টেকনলজি বিলাক data processing ৰ কাৰণে ব্যৱহাৰ কৰিছিল next number 2 the storage devices like floppy disks compact disks are used data store কৰাৰ কাৰণে floppy disks CD এইবিলাক ব্যৱহাৰ কৰিছিল CD means compact disks next number 3 the size and cost of the computer is continuously decreasing computer size বিলাক সৰু হৈছিল cost দাম বিলাক কমিছিল হয় আৰু স্পিডও বাঢ়িছিল next concept of distributed processing parallel processing evolved so আমাৰ distributed processing parallel processing বিলাক আমাৰ ব্যৱহাৰ হৈছিল next examples of fourth generation computer IBM 3090/600 HP 9000 series etc so আমাৰ এইবিলাক হ'ল fourth generation computer example ইয়াৰ পিছত আহো আমি fifth generation computer so fifth generation computer কি হয় আমাৰ 1991 to present so 1991 to
প্ৰেজেন্ট বৰ্তমান যিখিনি কম্পিউটাৰ চলি আছে 1991 পৰা বৰ্তমানলৈকে হয় এই গোটেইখিনি আমাৰ 5th জেনাৰেশ্যন কম্পিউটাৰ সো ইয়াৰ মেজৰ ক্যাৰেক্টাৰিষ্টিক্স বিলাক কি হ'ব সো ইয়াত চোৱা it will use ultra large scale integration ULSI 6 for processing data ইয়াত processing data processing ৰ কাৰণে কি ইউজ কৰে ULSI technology ইউজ কৰে ULSI 6 ইউজ কৰে হয় next number 2 great development of artificial intelligence AI technology আমাৰ artificial intelligence বৰ্তমান ডেভেলপ হৈ আছে বহুত বেছি ডেভেলপ হৈ আছে next number 3 great development of natural language processing technology হয় সো natural language processing to কি হয় সো আমি যিবিলাক ভাষা কয় অসমীয়া কয় কোনোবাই হিন্দী কয় কোনোবাই ইংলিছ কয় সো এই আমি কোৱা ভাষাবিলাক কি হয় natural language সো এই natural language কি হৈছে বৰ্তমান প্ৰসেস কৰিব পৰা হৈছে সিস্টেম সো আমি কৈ থাকিলে স্ক্ৰিনত কি হৈ যাব that টেক্সট হিচাপে টাইপ হৈ যাব বা আমি যদি কিবা এটা স্পিচ দিও তাৰ এগেইনষ্টে ডাটাবিলাক সিস্টেমে এক্সট্ৰাক্ট কৰি দিব সো এই যেটো টেকনলজি এটো কোৱা হয় NLP টেকনলজি অৰ্থাৎ natural language processing technology তাৰপিছত নম্বৰ 4 the speed of the doing computation will be around 1 trillion per second হয় data instruction বিলাক যে আমি দিও সিস্টেমত সো কিমান সেকেন্ডত এক্সিকিউট কৰিব পাৰে হয় সো ইয়াৰ আমাৰ ক্যাপাসিটি বৰ্তমান কিমান আছে 1 trillion per second আছে হয় সো এক্সাম্পলস অফ 5th generation computer আমি বৰ্তমান ব্যৱহাৰ কৰা গোটেই কম্পিউটাৰ বিলাক কি 5th generation computer all computers of present time so ইয়াৰ পিছত আহো আমি next topic to hobo characteristics of computer so computer characteristics or advantages of computer number 1 high speed computer is a very high speed device right the computer has units of speed in microsecond nanosecond and even the picosecond right nanosecond microsecond আৰু বৰ্তমান কি আছে পিকোসেকেন্ডত আমাৰ ডাটা বিলাক ইনস্ট্ৰাকশন বিলাক এক্সিকিউট কৰিব পাৰে next হল accuracy so computers perform all jobs with 100% accuracy provided that the input is correct যদি আমি কারেক্ট ইনপুট দিও হয় 100% পিউ ইনপুট দিও তেতিয়া হলে আমাৰ যেটো ৰিজাল্ট হ'ব এক্সিকিউশনৰ পিছত যেটো আমি আউটপুট পাম সেইটো হ'ব 100% accurate next storage capability it can store large amount of data হয় আমি additional device use কৰি যিমান লাগে সিমান data store কৰিব পাৰো next diligence means আমি সোয়া আমি 1 ঘন্টা বা 2 ঘন্টা কাম কৰিলে বৰ হৈ যায় কিন্তু কম্পিউটাৰ তোমালোকে এটিএম মেচিনটো সোয়া এটিএম মেচিনটো কি হয় 7 * 10 * 4 * 365 যেতিয়ালৈকে পাৱাৰ প্ৰডাক্ট দি থাকে মানে ইলেক্ট্ৰিসিটি পাই থাকে তেতিয়ালৈকে নন স্টপ কাম কৰি থাকে হয় উইথাউট boredom হয় it can work continuously without any error and any boredom right next one number 5 versatility it means আমি at a time এটা কাম কৰিব পাৰো আমি মানুহে হিউম্যান বিংয়ে মাত্ৰ এটা সময়ত এটা কাম কৰিব পাৰো কিন্তু কম্পিউটাৰ সিস্টেম তো বা তোমালোকৰ মোবাইলটো চোৱা তোমালোকে কি কৰা গেম খেলি থাকা হয় ফেসবুক চাই থাকা হোৱাটসঅ্যাপ চাই থাকা at the same time বা সেই সময়ত তোমাৰ ফোন কল আহে হয় সো at a time যদি more than one job execute কৰিব পৰা তেতিয়া সেই যেটো ক্যাপাসিটি সেইটো কোৱা হয় ভাৰ্সিটিলিটি it can execute more than one job at a time সো আমাৰ বৰ্তমানৰ কম্পিউটাৰ বিলাক কি কৰে at a time more than one job execute কৰিব পাৰে next number 6 reliability computer is a reliable machine হয় কম্পিউটাৰ বিলাক আমাৰ বৰ্তমান কি reliable machine বিশ্বাসযোগ্য machine next automation computer is an automatic machine হয় কম্পিউটাৰ এটা automatic machine so ইয়াৰ পিছত আহো আমি যেটো এডভান্টেজ চালো characteristics আৰু কম্পিউটাৰ so disadvantage জানিব লাগিব so কম্পিউটাৰৰ ডিসএডভান্টেজ কি কি হয় so disadvantage and limitation of computer so number 1 no feelings কম্পিউটাৰৰ কোনো ফিলিং নাই নাম্বার 2 নো আইপি অর্থাৎ আমি যেগুলা প্রোগ্রাম কৰি দিম সেই মতে তেওঁলোকে কাম কৰিব কম্পিউটাৰে কাম কৰিব হয় নিজাকে কোনো কাম কৰিব নোৱাৰে it cannot work without electricity কম্পিউটাৰে কাম কৰিব নোৱাৰে next number 4 limited storage সদায় আমি যিমান বেছি নকিয় এটা ফিক্স মেমৰি হয় কম্পিউটাৰ যিমান জিবি নহওক আমাৰ হিউম্যান মেমৰি কিমান আনলিমিটেড হয় কম্পিউটাৰৰ ক্ষেত্ৰত কি হ'ব সদায় লিমিটেড হ'ব আমি এক্সটেন্ড কৰিব পাৰো হয় কিন্তু তথাপিও এটা তাৰ লিমিট থাকে next number 5 it cannot generate any information its own নিজাতে কোনো ইনফরমেশন জেনারেট কৰিব নোৱাৰে আমি যিবিলাক ইনপুট দিম আৰু সেই ইনপুটৰ এগেইনষ্টে অলৰেডি কি কয় সিস্টেমত প্ৰগ্ৰাম কৰি থোৱা থাকে এই প্ৰগ্ৰামে প্ৰসেস কৰিহে
আমাক ৰিজাল্ট বিলাক দিব নিজাকে কোনো কাম কৰি। সো ধন্যবাদ।